প্ৰকৃতিৰ দাসী তই কোলাকুলি, বাৰে বাৰে বিনাই আমনি নকৰিবি মোক। লাজ লাজ কৰি তই পাতৰ মাজত বিনালেই বিহু নাহে। বিহু ঢোলৰ অগৰত যায়, নাচনীৰ নাচোনত প্ৰাণ পাই উঠে। বিহুৱা বিহুৱতীৰ প্ৰেমত বিহুৰ প্ৰকাশ ঘটে। আমনি নকৰিবি মোক, ঢোলৰ শব্দহীনতাত ভুগিছোঁ মই। প্ৰয়সিক নাচনীৰ সাজত নেদেখাৰ যন্ত্ৰণাত ভুগিছোঁ। তোৰ মিঠা মাত শুনি হৃদয় জোৰাবলৈ মোৰ আহল কৰা। মহামাৰীক আশ্ৰয় নিদিবলৈ বিচনাত শুই শুই যন্ত্ৰণাৰ ভাৱ প্ৰকাশি থাকোঁতেই পাৰ হ'ব নেকি বহাগৰ দিন ৰাতি। পাৰ যদি বিচাৰিবি প্ৰকৃতিৰ ওচৰত তাৰ উত্তৰ। ঢোল পেঁপা গগনাই গান দি আছে বুলি কবি। কপৌফুলবোৰ ডালতে মৰহাৰ বতৰা দিবি। সুৰীয়া কণ্ঠেৰে এইবাৰ আৰু বিহুক নামাতিবি কুলি, মোক আৰু আমনি নিদিবি। যোৱা প্ৰতিটো বহাগৰ স্মৃতিবোৰে হেতা ওপৰা লাগি থকা হৃদয়খন উদং সেমেকা বহাগৰ কোনো প্ৰয়োজন নাই। গুচি যা কুলি, গুচি যা। মোৰ শ্ৰৱণত তোৰ সুৰীয়া মাতৰ যে আজি কোনো মূল্য নাই।